প্ৰথম কথাটো হৈছে যে শিক্ষা বিভাগ এটা দেশ বা জাতিৰ মেৰুদণ্ড স্বৰূপৰ নিচিনা কাম কৰে আৰু সেই শিক্ষা বিভাগত যদি এনেকুৱা ধৰণৰ খেলিমেলি হয় আৰু বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলক লৈ হেতালি খেলা অধিকাৰটো কাৰো নাই আমি দেখা পাইছোঁ যে শিক্ষামন্ত্ৰী ডাঙৰীয়া সাংবাদিককো এৰা নাই সমালোচনা কৰাত আচলতে শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ যে নিজৰ একো কাম নাই তেওঁৰ নিজৰ বিভাগটো তেওঁ নিজে চলোৱা নাই কাৰণ আমি দেখা পাইছোঁ যে বিভিন্ন সময়ত শিক্ষা বিভাগৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তবিলাক মুখ্যমন্ত্ৰী ডাঙৰীয়াই ডিক্লেয়াৰ কৰে তাৰমানে শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ কোনো কাম নাই কাম নোহোৱা শিক্ষামন্ত্ৰী ডাঙৰীয়া থকাতকৈ নথকাই ভাল তেওঁৰ নিজৰ লাজ থাকিব লাগে তেওঁ শিক্ষামন্ত্ৰী হিচাপে পদত্যাগ কৰিব লাগে আজি চেৱাই প্ৰত্যেক বছৰে এটাকে পৰীক্ষা পৰিচালনা কৰে আজি পৰীক্ষাৰ প্ৰত্যেকটো পৰীক্ষা বিতৰ্কত লগ নেৰা দিছে লগ এৰা নাই আৰু মানে এনেকুৱা এটা কাৰোবাৰ হৈছে যে ছাত্ৰসকলৰ কোনোবা এটা চেণ্টাৰত আজি পৰীক্ষা নকল চলিছে ধৰা হ'ল নকল হৈ কৰিছে বা চাৰি পাঁচজন বা পঞ্চাছজন ল'ৰাই নকল কৰিছে চেণ্টাৰত প্ৰায় পাঁচশ চাৰে পাঁচশ ছাত্ৰ ছাত্ৰী তাতে পৰীক্ষা দিয়ে তেওঁলোক গোটেইখিনি ছাত্ৰ ছাত্ৰীয়ে নকল কৰা নাই কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা সৎকাৰী সিদ্ধান্ত ল'লে যে সেই চেণ্টাৰৰ পৰীক্ষাটোৱে বাতিল কৰি দিলে লগে লগে সেই ছাত্ৰসকলক কম্পাৰ্টমেণ্টলৰ লগত একে শাৰীত বহাই তেওঁলোকক পৰীক্ষা দিয়াৰ এটা ব্যৱস্থা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এইটো অভ্ৰান্তৰ কথা আৰু এই সিদ্ধান্ত কোনোপধ্যে আমি মানি নলওঁ আৰু ছাত্ৰ ছাত্ৰীসকলক মানি লোৱা উচিত নহয় কাৰণ এজন ছাত্ৰই ভুল কৰিব তাৰ কাৰণে পঞ্চাছজন বা এশ নিৰান্নব্বৈ জন আশীজন ছাত্ৰ ছাত্ৰীয়ে তাৰ ফল ভুগিব লাগিব এইটো কোন দেশৰ আইন কানুন আমি বুজিয়ে পোৱা নাই গতিকে এই সিদ্ধান্ত বাতিল কৰিব লাগিব সংশোধন কৰিব লাগিব প্ৰথম কথাটো হৈছে যে সেৱাই সেৱাৰ যিজন অধ্যক্ষ তেওঁ পদত্যাগ কৰিব লাগে সেৱাৰ সচিব পদত্যাগ কৰিব লাগে শিক্ষামন্ত্ৰী নিজে পদত্যাগ কৰিব লাগে কাৰণ বিভাগটো পৰিচালনা কৰিব পৰা নাই আৰু ব্যৰ্থতা হোৱাৰ কাৰণে এই ঘটনাবিলাক সংঘটিত হৈছে আজি পৰীক্ষা হলত ইমান নিৰ্বিচ্ছিন্ন পহৰা থাকে চেকিং থাকে তাৰপিছত মোবাইল কেনেকৈ ভিতৰত লৈ যায় এইটোতো আচৰিত কথা মানে ইয়াতকৈ জঘন্যতম ঘটনা হ'বই নোৱাৰে মুখ্যমন্ত্ৰীৰ দায়িত্ব কি আছিলে মুখ্যমন্ত্ৰীৰ দায়িত্ব আছিলে যে এই গোটেই ঘটনাটো তন্নতন্নকৈ পৰীক্ষা কৰা চিনাক্ত কৰা আৰু যিসকল দোষী তেওঁলোকক কঠোৰ শাস্তি প্ৰদান কৰা কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেই দিশলৈ নাযায় তেখেতে ছাত্ৰ ছাত্ৰীসকলকে পানিচমেণ্ট দিয়াৰ পন্থা অৱলম্বন কৰিছে গতিকে আমি আমচুৰ ফালৰ পৰা তীব্ৰভাৱে গৰিহণা দিছোঁ সকীয়াই নি দিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়ালৈ আৰু সচিবলৈ সেৱাৰ সচিবলৈ গতিকে আপোনালোকে যদি বিভাগ পৰিচালনা কৰিব নোৱাৰে আপোনালোকে আটাই পদত্যাগ কৰক এই ধৰণৰ পৰিচালনা কৰি ছাত্ৰ ছাত্ৰীসকলক জীৱনক লৈ আপোনালোকে হেতালি নেখেলিব এইটো আমচুৰ ফালৰ পৰা আপোনালোকলৈ সকে নি প্ৰদান কৰিছোঁ একেলগে আৰু এটা কথা প্ৰসংগ উল্লেখ কৰিব বিচাৰিছোঁ আজি তামিলনাডুত বহুত মানে ছাত্ৰ ছাত্ৰী বহুত কৰ্মচাৰী শ্ৰমিক তাতে কাম কৰিবৰ কাৰণে নিজৰ জীৱিকা নিৰ্বাহ কৰিবৰ কাৰণে তাতে কাম কৰিবৰ কাৰণে গৈছে আজি সেই শ্ৰমিকসকল এটা সন্ত্ৰাস এটা এটা ট্ৰাক সৃষ্টি হৈছে তাতে এটা আতংকময় এটা পৰিৱেশ সৃষ্টি হৈছে তালৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা মন্তব্য প্ৰকাশ নকৰিলে আশ্বস্ত প্ৰকাশ নকৰিলে এটা প্ৰেৰণ নকৰিলে অথচ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মেঘালয়ত মাত্ৰ দুখন চিট পাইছে সেইটোলৈ আজি প্ৰধানমন্ত্ৰী আহি তাতে জয়দোল বজাইছে এয়া হ'ল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ৰাজনীতি এয়া হ'ল বিজেপি দলৰ ৰাজনীতি অসমৰ জনগণ মৰি যাওক তাতে কোনো কথা নাই কিন্তু বিজেপি দলৰ এতিয়া নীতিয়ে হৈছে ৰাজনীতি কৰা আজি বিজেপি দলৰ এই মানে কিছুমান কাৰবাৰে জনগণক আজি মানে আতংকিত কৰিছে জনগণক আজি কিছুমান কথা ভাবিবলৈ বাধ্য কৰাইছে আজি আপোনালোকে জানে যে উচ্ছেদৰ প্ৰসংগটো আমি ক'বই লাগিব যে অসমত মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কাম আৰম্ভ কৰিছে উচ্ছেদৰ বাহিৰে তেওঁ একোৱে দেখা নাপায় একেবাৰে সংখ্যালঘুসকলে টাৰ্গেট কৰি কৰি উচ্ছেদ কৰি কৰিছে গুৱাহাটী তেওঁ আচলতে ভবা নাছিলে যে তাতে অকল যে মানে সংখ্যালঘু মানুহ নাই তাতে যে থলুৱা কিছু মানুহ আছে আৰু সেই তে তেওঁলোকৰ প্লেনিং নোহোৱাকৈ আজি গুৱাহাটী শিল শাকুত উচ্ছেদ কৰি আজি চৰকাৰ মানে এনেকুৱা এটা পৰ্যায়লৈ গতি কৰিছে যে জনগণৰ নিৰাপত্তা নোহোৱা হৈছে আজি দুখীয়া দৰিদ্ৰ মানুহসকল থাকিবলৈ মানে যদি চৰকাৰী এটা ভূমিত আছে তেওঁলোকৰ নিৰাপত্তা নাই আজি অন্ন বস্ত্ৰ বাসস্থান চৰকাৰৰ দায়িত্বৰ কৰ্তব্য দিয়া কিন্তু এই গোটেইখিনি প্ৰসংগ আজি আপোনালোকৰ জৰিয়তে উল্লেখ কৰিলোঁ এটা সময়ত মূল্য বৃদ্ধি হৈ আছে যথেষ্ট মূল্যবৃদ্ধি সেই কথাটো আপোনালোকে জানে বজাৰত যাব নোৱাৰা অৱস্থা এটা পৰিৱেশ সৃষ্টি হৈছে আজি কৰ কাটল আজি পৌৰ এলেকা বা টাউন এলেকাত যি কৰটল নিৰ্ধাৰণ কৰিছে তাতো ব্যাপক এটা মানে পেনিক এটা সৃষ্টি হৈছে আতংগময় এটা পৰিৱেশ সৃষ্টি হৈছে আজি লাখ লাখ টকা মানে কৰ দিবলগীয়া এটা পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে চৰকাৰ মানে কি বুজ বুজাব বিচাৰিছে চৰকাৰে মানে মানে গণতান্ত্ৰিকভাৱে শাসন ব্যৱস্থা পৰিচালনা কৰে চৰকাৰে এনেকুৱা যেন লাগিছে যে পূৰ্বৰ ৰজা মহাৰজা যেনেকৈ যেনেকৈ এটা একনায়কত্ব বা স্বৰেচত স্বৰেচতন্ত্ৰ শাসন ব্যৱস্থা পৰিচালনা কৰিছিল অনুৰোধ ধৰণে অসমৰ মুখ্যমন্ত্ৰী এই কাৰ্বাৰটো কৰি আছে এতিয়া আহি আছে দহ তাৰিখৰ বাজেট অধিৱেশন বাজেট অধিৱেশনত চৰকাৰে কি কি কৰিব এই ইমান যে জনগণৰ মানে জলাগলা খুৱাইছে চৰকাৰে এই ক্ষেত্ৰত কি কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব আচলতে চৰকাৰে যিটো সময়ত বাজেটৰ পৰিকল্পনা অনুযায়ী জনগণ এটা মত ল'ব লাগিছিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনগণক মানে ক'ব লাগিছিলে যে বাজেটত আমাৰ এইবাৰ আমি কি ধৰণৰ পৰামৰ্শ আপোনালোকে দিব বিচাৰে কিন্তু দেখা গ'ল যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাজেটৰ পৰিকল্পনা কৰা বাদ দি জনগণৰ মতক আওকাণ কৰি তেওঁলোকে ৰাজনীতি কৰিব কৰি আছে গতিকে আমি সকীয়াই দিব বিচাৰিছোঁ সৰ্বতো প্ৰকাৰৰ দল সংগঠন আৰু যিসকল বুদ্ধিজীৱী আছে সংখ্যাগুৰুৱে হওক সংখ্যালঘুৱেই হওক সকলোকে আমি আহ্বান জনাইছোঁ যে এই স্বেচ্ছাচাৰী এই হিতকাৰী শাসকৰ বিৰুদ্ধে আপোনালোকে প্ৰতিবাদ কৰক আপোনালোকে এই চৰকাৰক আমি ওফুৰাব লাগিব এয়া আচলতে দেখাইছেহে তেওঁলোকে সংখ্যালঘু বিৰোধী বা মুছলমান বিৰোধী আচলতে এইখন চৰকাৰ হৈছে সম্পূৰ্ণৰূপে ৰাষ্টতন্ত্ৰ চলাই আছে স্বয়ৰাষ্টতন্ত্ৰ চলাই আছে এয়া আচলতে জনগণৰ চৰকাৰ নহয় এয়া হৈছে হিমন্ত বিশ্ব শৰ্মাৰ এটা হিটলাৰী শাসন পন্থা গতিকে আমি গৰিহণা দিছোঁ আৰু আপোনালোকৰ জৰিয়তে সকেনি প্ৰদান কৰিছোঁ চৰকাৰৰ এতিয়া সময় আছে এতিয়াও যদি জনগণৰ স্বাৰ্থত চৰকাৰ কাম নকৰে অনাগত দিনত আমি আনছুৱে ৰাজ্যত যদি এই ক্ষেত্ৰত ভয়ংকৰ গণতান্ত্ৰিক গণ আন্দোলন গঢ়ি তোলাৰ বাহিৰে বিকল্প কোনো আমাৰ ৰাস্তা নাথাকিব